নমস্কাৰ, হাই গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ নিশ্চয় আপোনালোকৰ ভাল। ৱেলকাম বেক টু আসমা বেগম ভ্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি ভ্লগটো এতিয়াৰ পৰা আৰম্ভ কৰিব লৈছোঁ। এতিয়া সন্ধিয়া 6টা বাজিছে। এতিয়া চাহ অকণমান খাই লওঁ। এতিয়া চাহ বনাব লৈছোঁ। পলম নকৰি ভিডিঅ'টো এতিয়া প্ৰায় ষ্টাৰ্ট কৰোঁ। প্ৰথমে মই এতিয়া লৈছোঁ চচত পানী, দেখিছে, চচত পানী লৈ লৈছোঁ। চাহ বনাবলৈ গেছটো জ্বলাই দিছোঁ। এয়া সন্ধিয়া চাহ খাবৰ কাৰণে মই ৰঙা চাহ বনাইছোঁ। ইয়াত তেজপাত আৰু আদা দিছোঁ। আৰু এতিয়া মই দিম চেনি, সেয়া চেনি অলপো দি দিছোঁ চাহত। সদায় সন্ধিয়া আমি ৰঙা চাহে খাওঁ, গাখীৰ চাহ ইমান নাখাওঁ। এতিয়া চাহপাত দি দিছোঁ। এয়া আমাৰ ঘৰত মামাৰ ল'ৰা ভাইটি এটা আহিছে, তাক এয়া চাহ দিছোঁ, বিস্কুট দি চাহ দিছোঁ আৰু। চাহ খাই আছে, আলহী আহিছে, চাহ দিছোঁ, আমিও চাহ খাই লওঁ, তাৰপিছত আপোনালোকক লগ পাইছোঁ। চাহ খাই হৈ গ'ল। চাহ খাই কাঁহী বাতি ধুলোঁ, ধুই মেলি লৈ এতিয়া মই ভাজিব লৈছোঁ পটল। দেখিছে, পটলবিলাক দুফাল ধুনীয়াকৈ বাকলি গুচাই মই দুফাল দুফালকৈ কাটি ল'লোঁ। এতিয়া হালধি নিমখ দি সানি ল'ম। হালধি অলপ দি দিছোঁ, অকণমান নিমখ দিছোঁ সোৱাদ অনুযায়ী, আৰু এফালে দিছোঁ অলপ জলকীয়া গুড়ি। এই গোটেইখিনি মেৰিনেট কৰি ল'ম, কৰি তেলত ফ্ৰাই কৰিম। ছোৱালীয়ে খাই খুব ভাল পায় এনেকৈ। গেছ জ্বলাই কেৰাহীখন পাতি দিলোঁ। কেৰাহীখন গৰম হৈ গ'ল। এতিয়া মই দিছোঁ এয়া মিঠাতেল। মিঠাতেলখিনি গৰম হৈ লওক। এয়া কেৰাহী তেল গৰম হৈ গ'ল। মই এতিয়া এপিচ এপিচকৈ পটলখিনি দি দিম। ঢাকোন মাৰি দিম। গেছৰ ফ্লেমটো মই ল' কৰি দিছোঁ। ল' কৰি ভাজিম, তেতিয়া খাবলৈ খুব ধুনীয়া হয়, টেষ্টি হয়। এতিয়া মই এয়া পটল ভজা হৈ গ'ল। পটল আৰু আলু, দেখিছে, ফ্ৰাই কৰা হৈ গ'ল। ঢাকি দিলে সোনকালে সিজে। আৰু পাচলিখিনি কটাৰ পিছত নিমখ অলপ দি তিয়াই থ'ব লাগে, তেতিয়া পটককৈ সিজা হৈ সিজি যায় আৰু, ভাজিলে টাইম নালাগে। দেখিছে, মোৰ পটল ফ্ৰাই ৰেডি হৈ গ'ল। আজি নিৰামিষে বনাম। তেল আৰু অকণ দি দিছোঁ। তেলখিনি পূৰা গৰম হৈ আছে। এতিয়া মই কাটি থোৱা পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি ৰঙাকৈ ভাজি ল'ম। এতিয়া বনাবলৈ লৈছোঁ মই ফুলকবি, আলু, পটল, বেঙেনা মিক্স কৰি পেলাই ভাজি বনাম, নিৰামিষ ভাজি। পিঁয়াজখিনি ৰঙা হৈ গ'ল। এতিয়া মই এচামুচ নহৰু দি দিছোঁ। নহৰুখিনিও মই এনেকৈ ভাজি ল'ম, ৰঙাকৈ ভাজি ল'ম নহৰুখিনি। এচামিচ দিছোঁ এয়া হালধি পাউডাৰ। সোৱাদ অনুযায়ী দিছোঁ নিমখ। আৰু অকণমান দিছোঁ, আধা চামুচ দিছোঁ ৰেড চিলি পাউডাৰ। আৰু এয়া দেখিছে, এইখিনি হ'ল কেঁচা জলকীয়া পেষ্ট হয়, মই এইখিনি দি দিছোঁ। তিনিটা কেঁচা জলকীয়া পেষ্ট মই কেঁচা জলকীয়া মিক্সিং মাৰি পেষ্ট বনাই লৈছিলোঁ। এতিয়া মছলাখিনি ভাজি লৈছোঁ, লগত অলপ বগা সৰিয়হ পিচি পেলাই মই লৈছিলোঁ। এয়া এচামুচ বগা সৰিয়হ দিছোঁ, খাবলৈ খুব ধুনীয়া হয়, তেতিয়া টেষ্ট এটা আহে।
দেখিছে মশলাখিনি মই এনেকে ভাজি লালু ইতিয়া মই পাচলিখিনি দি দিম পাচলিখিনি ইতিয়া মই গাপতে ভাজি লম 20 মিনিট সময় ইতিয়া মই ঢাকন মাৰি দিউ আৰু 20 মিনিট সময় কাৰণে মই পাচলিখিনি ভাজি লম ইতিয়া মই ইয়াত কেটামান দি দিছো সয়াবিন পিয়াজ আছিল গরম পানি সয়াবিন দিলে খাবলে খুব টেস্টি হয় এয়া দেখিছে মই এভিধে সয়াবিনটো লছো সবজি লগত দি খাই খুবেই ভাল লাগে এইখিনি মই এনেকে 20 মিনিট সময় ভাজি লম মশলাখিনি তারপিছতে অলপ পানি এড করিম গরম পানি সিজিব কারণে এইখিনি মই এতিয়া এনেকে ঢাকি দিছো 20 মিনিট সময়ৰ কাৰণে সিজক মশলাখিনি অলপ ভাজি লম 20 মিনিট সময় হৈ গ'ল পাচলিখিনি এনেকে ভাজি ললোঁ মই এতিয়া অলপমান মই ইয়াত পানী লৈছোঁ গৰম পানী অকণমান গৰম পানী দি দিম সিজিবৰ কাৰণে এতিয়া ঢাকি দিছোঁ আৰু গেছৰ ফ্লেমটো ল' কৰি দিছোঁ ভাজিখিনি সিজক সিজিবৰ কাৰণে মই এতিয়া 20 মিনিট সময়ৰ কাৰণে আকৌ এনেকৈ ঢাকন মাৰি দিছোঁ এয়া দেখিছে প্ৰায় হৈছেগৈ আৰু অলপ দেৰি বাকী আছে আলু সিজিছে আৰু অলপ দেৰি পানীখিনি শুকাবলৈ দিম তেতিয়াহে ভাজিটো খাই ভাল লাগিব এতিয়া মই ইয়াত দি দিছোঁ মানধনিয়া মানধনিয়া দিলে ফ্লেভাৰটো ধুনীয়া হয় মিহি মিহিকৈ কাটি মই অকণমান দি দিছোঁ মানধনিয়া অকণমান গৰম মছলাও দি দিছোঁ ওপৰত এতিয়া ফ্লেভাৰটো ভাল আহিব খাই ভাল লাগিব এনেকৈ মিক্সকৈ ভাজি বনাই খাই ভাল লাগে আকৌ ঢাকি দিছোঁ মই পানীখিনি শুকাই লওক তাৰপিছত আপোনালোকক লগ পাই আছোঁ এয়া মোৰ ভাজি হৈ গৈছে ভাজি হৈ গ'ল গেছ অফ কৰি দিলোঁ আপোনালোকক পৰিৱেশন কৰি দেখাই আছোঁ এয়া দেখিছে মোৰ ভাজি ৰেডি হৈ গ'ল আৰু এই ৰেচিপিবিধ কেনে পালে আপোনালোকে কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনাবচোন আৰু কোনে কোনে এনেকৈ মিক্স চব্জি খাই ভাল পায় কমেণ্ট বক্সত কমেণ্ট কৰি জনাব এয়া ছোৱালী শুই আছিলে শোৱাৰ পৰা উঠি আহিলে মিষ্টাৰে তাই কল খাই ভাল পাই কেনে এয়া জাহাজী কল আনিছে আপোনাক আপোনালোকক কিবা এটা কয় বেটিয়ে কৈ দিয়া হাই কয় কি খবৰ এনে কৈ দিয়া ধুনীয়াকৈ কৈ দিয়া এয়া ছোৱালীয়ে কল খাই আছে দেখিছে যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে ফেমিলি এণ্ড ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি দিব আৰু বেছি দীঘল নকৰোঁ আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ যদি মোৰ চেনেলটোত নতুনকৈ আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মই দিয়া নতুন নতুন ভিডিঅ' নটিফিকেশ্যনবোৰ পাব আজিলৈ আহোঁ বাই বাই